গাইজ নেচাৰেল বাবলছ দেখিছেনে আপোনালোকে? মোৰ ঘৰত আছে, কাষখন চাওক কিমান ইফালে আছে নেচাৰেল বাবলছৰ গছ। দিছ ওৱান এই বেকগ্ৰাউণ্ডটো নৰ ঘৰক, কাৰণ আমি পাহাৰত থাকোঁ গাইজ। যিহেতু আমাৰ লেণ্ডশ্লাইড হয় বৰষুণ দিলে, আমাৰ মায়ে এইটো ইয়াতে দি থৈ দিছে, বৰষুণ দিলে এইটো ইয়াতে আহে। এতিয়া মই আপোনালোকক দেখাম নেচাৰেল বাবলছ। এইটো গাত মানে কাপোৰত পৰিলে দাগ বহে, আৰু সৰুতে বহুত খেলিছিলোঁ ইয়াত, গাত পৰিলে সৰুতে বহুত খেলিছোঁ, আৰু ফাইনেলি মোৰ কাপোৰত পৰিছে ইয়াত, দাগ বহিব মোৰ কাপোৰত। আপোনালোকে